মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে। শীৰ্ষক সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা কালজয়ী গীতত প্ৰকাশ পোৱাৰ দৰে আজিৰ সমাজত এতিয়াও যেন নিঃশেষ হৈ যোৱা নাই মানৱতা। যি সময়ত দেশত হত্যা লুণ্ঠন ভ্ৰষ্টাচাৰ আদি কামত মানুহ জড়িত হৈ পৰিছে, সেই সময়তে এচাম লোকে নিজৰ অশেষ কষ্ট ত্যাগ কৰি স্বীকাৰ কৰি ৰাইজৰ হকে সেৱা আগবঢ়াই আহিছে। তাৰেই এক নিদৰ্শন স্বৰূপে থিয় দিছে নগাঁৱৰ এগৰাকী প্ৰাক্তন শিক্ষক কমলাকান্ত কোচে। কমলাকান্ত কোচৰ একান্ত নিজা প্ৰচেষ্টাত নগাঁও জিলাৰ পশ্চিম প্ৰান্তত মাজগাঁৱত শান্তিপুৰত প্ৰাণ পাই উঠিছে এখনি বিতিকমী অনুষ্ঠান, যাৰ নাম জোনাকী ক্ষেত্ৰ। এই ক্ষেত্ৰত তেখেতে প্ৰতিষ্ঠা কৰিছিল স্বৰ্গীয় কলেশ্বৰ ডেকা জাতীয় বিদ্যালয়। এই বিদ্যালয়খনে গৌৰৱেৰে 8টা বছৰ অতিক্ৰম কৰিলে। এই জোনাকী ক্ষেত্ৰত মঙলবাৰে আকৌ এক নতুন দিগন্ত সূচনা হ'ল। বিশেষভাৱে সক্ষম শিশুসকলক মানসিক উৎসাহ প্ৰেৰণা দিয়াৰ উদ্দেশ্যে মাজগাঁও জোনাকী ক্ষেত্ৰৰ চৌহদত বটদবা বিশেষভাৱে সক্ষম বিদ্যালয় পাতনি মেলা হয়। সমাজে বক নিজামুল হকৰ সভাপতিত্বত অনুষ্ঠিত এই গাম্ভীৰ্যপূৰ্ণ সভাত জোনাকী ক্ষেত্ৰৰ তৰফৰ পৰা অঞ্চলৰ বয়োজ্যেষ্ঠ আৰু সভাত অনুষ্ঠিত সাংস্কৃতিক কাৰ্যক্ৰমত অংশগ্ৰহণ কৰা বিশেষভাৱে সক্ষম শিশুসকলক এখনিকৈ বিহুৱানেৰে সম্বৰ্ধনা জ্ঞাপন কৰে। কমলাকান্ত কোচে এই জোনাকী ক্ষেত্ৰত ভৱিষ্যতে এখন বৃদ্ধাশ্ৰম প্ৰতিষ্ঠা কৰাৰো মনত সপোন পুহি ৰখাৰ কথা উক্ত সভাতেই ব্যক্ত কৰে। তেখেতৰ এই প্ৰচেষ্টাত অঞ্চলটোৰ ৰাইজে শলাগ লৈছে। মই যিমান পাৰোঁ এজন সাধাৰণ মানুহ হিচাপে মই মানে সহায় কৰিম। আজি 8 বছৰ হ'ল, আজি অষ্টম হেৰি প্ৰতিষ্ঠা দিৱস পতা হৈছে। এই 9জন শিক্ষক শিক্ষয়িত্ৰী, কাৰণ তেওঁলোককো মই কিবা এটা দিব পাৰিছোঁ। গতিকে মোৰ উদ্দেশ্য মই আনক কিবা এটা দিয়া, সমাজৰ কাৰণে কিবা এটা কৰাৰ। কিন্তু অতি পৰিতাপৰ কথা যে তেখেতে বহুবাৰ স্থানীয় বিধায়ক তথা চৰকাৰৰ ওচৰত বহুবাৰ আবেদন জনায়ো আজিলৈকে জোনাকী ক্ষেত্ৰলৈ কোনো ধৰণৰ আৰ্থিক অনুদান লাভ কৰা নাই বুলিও জানিবলৈ দিয়ে। চৰকাৰৰ মই কোনোৱে নাই, এটকাও নাই, যি কৰি আছোঁ মই নিজৰ ফালৰ পৰাই কৰি আছোঁ। আবেদন কৰিছিলোঁ, বিধায়কে কৈছিলোঁ, তেওঁ দিম বুলি কৈছিলে, দিলে। সংবাদ মাধ্যমৰ জৰিয়তে তেখেতে চৰকাৰলৈ অনুৰোধ জনাইছে যে তেখেতে ৰাইজৰ হকে কৰিবৰ বাবে যি মনত সপোন পুহি ৰাখিছে সেয়া সপোন সাৰ্থক হ'বলৈ চৰকাৰৰ কিছু সাহায্যৰ প্ৰয়োজন। উক্ত অনুষ্ঠানত শতাধিক ৰাইজ উপস্থিত থাকে। তেতিয়াহে মই যিটো মোৰ সপোন, এই বিশেষভাৱে সক্ষম ল'ৰা ছোৱালীবোৰক মই ইয়াতে ধৰি লওক হোষ্টেল হিচাপে ৰাখি, আৰু সেইকাৰণে মই এই খুটাটো পুতি আজি যিটো আধা এলেকা আছে টুৰিষ্টৰ, সেইকাৰণে খুটা মই পুতিছোঁ। আপোনালোকে দেখিছে যে টুৰিষ্টৰ খুটাটো মানে, গতিকে মোৰ ভৱিষ্যতে আশা যে তেওঁলোকে যদি অলপ সহায় কৰে মোৰ আশাটো সপোনটো বাস্তৱ পৰিণত হ'ব। নগাঁৱৰ পৰা দেৱব্ৰত বৰা, ৰিপৰ্ট পাব্লিক নিউজ টাইম।